গুড মৰ্ণিং, আজি ৰাতিপুৱাই আহিছোঁ কামাখ্যা মন্দিৰ। আজি হ'ল আমাৰ ছেকেণ্ড এনিভাৰ্চাৰী হয় বিয়াৰ, তো সেইটো কাৰণে ভাবিলোঁ কামাখ্যা মন্দিৰ আহোঁ। বহুত দিন হ'ল অহাও নাছিলোঁ, তো আজি দিনটো ইমান ভাল এটা দিনত আহিবলৈ পালে মনটো ভাল লাগে দিয়কচোন। আৰু আমি ভিতৰত সোমোৱা নাই, বাহিৰতে যিখিনি কৰিবলগীয়া আছে সেইখিনি কৰি লৈছোঁ, চাকি আৰু এইফালে নাৰিকল এনেকৈ আৰু পূজা ভাগ কৰি ল'লোঁ। আমাৰ হ'লে আৰু অলমষ্ট সেইটো ৰাতিপুৱা একো খাই অহা নাছিলোঁ, ভাবিলোঁ পুৰি চব্জি খাই লওঁ। আৰু মন্দিৰৰ পৰা আহি লগে লগে কেক কাটিব লৈছোঁ। এতিয়া ঘৰতে বনালোঁ অৰিঅ' কেক এটা, চিম্পল কেক, বাহিৰৰ পৰা অনা নাই আৰু, ঘৰতে বনাই মেলি কাটোঁ বোলো। এনিভাৰ্চাৰী যিহেতু, কেক এটা কাটিলে মনটো ভালো লাগিব, তো সেইটো কাৰণে কাটিব লৈছোঁ। কিয় করা অভিমান তোমালে মরণ সাগরর সমান। ইবাৰতো ঘৰতে আছিলোঁ, এইবাৰতো ঘৰৰ মানুহ নাই, সেইটো কাৰণে ভাবিছোঁ এনেই বাহিৰতে চিনেমা এখনো চাম বুলি ভাবিছোঁ। পাঠানখন চামগৈ, আজি বহুত দিন মই চাম বুলি ভাবি আছিলোঁ, চাবগৈ পৰা নাই, সময় তেনেকৈ নাই মিলা। এতিয়া এইফালে চলি ব্ৰকলি, আলু আৰু মটৰ বনাইছোঁ, দাইল খাব লাগিছোঁ। তাৰপিছতে ভাত উঠাই দিছোঁ, খোজ যাব তেনেকেই খাম আৰু। তাৰপিছত আজি দিনটো কি কি কৰোঁ আপোনালোকক দেখাই যাম, ঠিক আছে? আশীৰ্বাদ কৰিব যাতে আমাৰ যুগ্ম জীৱনটো ভাল হওক, সুখ হওক। দুটা বছৰ পাৰ কৰিলোঁ, আহিবলগীয়া দিনবোৰ যাতে ভালদৰে যাওক, তাৰে আশীৰ্বাদ বিচাৰিছোঁ। সকলোৰে পৰা আশীৰ্বাদ কৰিব, দিনবোৰ ভাললৈ যাওক। আপোনালোককো কৈছোঁ, আপোনালোকৰ দিনবিলাক ভাল হওক, ঠিক আছে? আৰু এতিয়া যাব লৈছোঁ চিনেমা চাবৰ কাৰণে। আৰু ৰাস্তাটো একদম গুৱাহাটীৰ ৰাস্তা, কি ধুনীয়াকৈ সজাইছে। এইফালে ডিভাইডাৰবিলাকত পূৰা ফুল লগাই দিছে বহুত ধুনীয়াকৈ। এদিনতে গুৱাহাটীখন ধুনীয়া কৰি দিব বিচাৰিছে আৰু, বহুত ধুনীয়া। যিহেতু G20 কাৰণে সেইটো টাইম হৈ আছে বাৰু, এপ্ৰিললৈকে হ'ব। বহুত ধুনীয়া কৰিছে একদম। আৰু আমি গৈ কিনে দেখাই আছোঁ যিমানখিনি পাৰোঁ, আজি দেখাই থাকিম। আৰু এইখন মালিগাঁও ব্ৰিজখন হৈছেগৈ আৰু, বহুতখিনি হ'ল, দেখাই দিছোঁ। বহুত দীঘল হয় ব্ৰিজখন। আৰু চিটি চেণ্টাৰত থকা PVRলৈ আহিছোঁ আজি চিনেমা চাবৰ কাৰণে। আৰু ইমান ধুনীয়া ন, বহুত ধুনীয়া হয় PVRটো বাহিৰৰখন। আৰু আজি মোৰ আউটফিটটো দেখাই দিছোঁ, কেনেকুৱা লাগিছে জনাব। মোৰ কিন্তু খুব ভাল লাগিছে, মোৰ একদম প্ৰিয়। নিজে নিজকে গিফ্ট দিছোঁ, সেইকাৰণে আৰু বেছি প্ৰিয় এনিভাৰ্চাৰী বুলি। আৰু আজি এনিভাৰ্চাৰী ডিনাৰ কৰিবলৈ আহিছোঁ আজাদত, ডিব্ৰুগড়তো আছে আৰু গুৱাহাটীতো নতুনকৈ খুলিছে। এম্বিয়েঞ্চটো যে বহুত ধুনীয়া হয়, বিৰাটে ধুনীয়া। আপোনালোকে আহিব পাৰে গুৱাহাটীত থকাসকলে। আৰু খাই কেনে আপোনালোকক ৰিভিউটো দি আছোঁ, বিৰাট ধুনীয়া, দেখিছেনে? আপোনালোকক অকণমানকৈ দেখাই দিছোঁ। অভিমান তোমালে মৰম সাগৰৰ সমান।
আমি ফার্স্টতে অর্ডার করলোঁ মকটেল আর এফলে ননভেজ প্লেটার এটা আর ইয়াতে সবখিনি দিয়া আছে হারিয়ালি কাবাব তারপর তন্দুরি আর মালাই কাবাব এনেকে দিয়া আছে সবখিনি পাম বলে কিনে এইটুকু অর্ডার করলোঁ সবরে এটা এটা টেস্ট করব পাৰিম ইমানখিনি বাৰু খাব নোৱাৰো তথাপিও অৰ্ডাৰ দিছোঁ ঘৰলে লৈ যাম যোনখিনি খাব নোৱাৰো সেইকাৰণে এইটোৱে অৰ্ডাৰ কৰিলোঁ আৰু খাবলৈ খুব ভাল বহুত বেছি টেষ্টি হয় গোটেইখিনিয়ে খাবলৈ মানে এটা কোনোবা এটা মানে বেয়া বুলিবলৈ নাই গোটেইখিনিয়ে খাবলৈ ভাল তো আপোনালোকে আহিব পাৰে ডিব্ৰুগড়খনটো খুব ভাল দেই ডিব্ৰুগড় মানে আজাদ স্পেচিয়েল কাবাবটো সেইটো বহুত বেছি টেষ্টি আপোনালোকে ট্ৰাই কৰি চাব আৰু আমি বাৰু বহুত দিন হ'ল যোৱা নাই ডিব্ৰুগড়খনত গুৱাহাটীখনত ফার্স্ট আহিছোঁ কিন্তু খোলাও বেছিদিন হোৱা নাই বহুত টেষ্টি আছিলে খাবৰ কাৰণে কাবাবখিনি আৰু গোটেইখিনি খাব নোৱাৰিলোঁ বাৰু ঘৰলৈ লৈ আহিলোঁ ভালেমানখিনি কাৰণ বহুত বেছি আছিলে কোচ নহ'লেতো ভাল নালাগিব সেইকাৰণে ইয়াৰ মেইন কোচটো ট্ৰাই কৰি চালোঁ চিকেন কোচা আৰু এইফালে কুলচা দিছিলোঁ মাছালা কুলচা আৰু নান দিছিলোঁ বহুত বেছি টেষ্টি আছিলে চিকেন কোচাটো বহুত বেছি টেষ্টি আমি খুব ভাল পালোঁ আপোনালোকে এবাৰ ট্ৰাই কৰি চাব আৰু মই মানে চিকেন মানে কোচাৰটো চিকেনটো নাখালোঁৱে মই ইয়াৰ পৰাই মানে কাবাবৰ পৰাই তন্দুৰি এটা খাই দিলোঁ এনেকৈয়ে মানে বহুত টেষ্টি আছিলে অকণমান খাই চালোঁ বাৰু আৰু খালোঁ বুলি এতিয়া ঘৰলৈ গৈ আছোঁ আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ আশা কৰোঁ আপোনালোকে চাই ভাল পালে আৰু এখন নতুনকৈ ফুড ব্ৰিজখন অপেনিং কৰিছে আজি যোনখন ফেঞ্চি ওচৰত নতুনকৈ বনাই আছিলে যে আৰু ঠিক আছে আজিলৈ আহিছোঁ বাই বাই আকৌ লগ পাম আপোনালোকৰ এটি নতুন ভিডিঅ' হ'লে যদি সেই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব